আকৌ আৰম্ভ হৈছে এক সেউজ আন্দোলন। এই আন্দোলন মানৱতাৰ হকে, আন্দোলন বসুন্ধৰাৰ সুস্থতাৰ বাবে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এটা মন্তব্যৰ পাছতে দ্ৰুত হৈছে এই আন্দোলন। ভাৰতৰ সৰ্ববৃহৎ বৰহাৰণ্য দিহিং পাটকাইক অভয়াৰণ্য কৰাৰ সুদীৰ্ঘকাল ধৰি চলিছিল আন্দোলন। নেচাছ বেকনৰ সঞ্চালক সোমদীপ দত্তৰ উদ্যোগত চলা দীঘলীয়া আন্দোলনৰ পাছত হৈছিল সিদ্ধান্ত। অভয়াৰণ্য হৈছিল দিহিং পাটকাই বৰহাৰণ্য, তাতেই লাগিছিল কেনা। জৈৱ বৈচিত্ৰৰ মেটমৰা ঐশ্বৰ্য সম্ভাৰৰ দিহিং পাটকাই মাত্ৰ 111.19 বৰ্গ কিলোমিটাৰ অভয়াৰণ্য হৈছিল। অভয়াৰণ্যৰ বাহিৰতে ৰ'ল বৰহাৰণ্যৰ 464 বৰ্গ কিলোমিটাৰ। অথচ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ সামৰি এটা বৰহাৰণ্য বিস্তৃত হৈছে অৰুণাচলৰ তিৰাপ আৰু চাংলাঙলৈ। কমেও 50টা স্তন্যপায়ী, 50বিধ সৰীসৃপৰ বাসভূমি, দিহিং পাটকাইত আছে 300বিধমান বিবিধ পক্ষী, অজস্ৰ চীনা নিচিনা উদ্ভিদ, 310বিধ পখিলা আৰু কটকী। চাৰিতৰপীয়া বনভূমিয়ে দিছে জীয়াই থকাৰ অক্সিজেন। সেইবাবেই মুখ্যমন্ত্ৰীয়ে বন বিভাগৰ পৰ্যালোচনা বৈঠকত দিহিং পাটকাইক ৰাষ্ট্ৰীয় উদ্যানৰ পৰামৰ্শ। তাৰ পাছতেই জীপাল হৈছে এই আন্দোলন। সমগ্ৰ দিহিং পাটকাইক কৰক ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰুৱা। আহ্বান পদাৰ্থ বিজ্ঞানী লেখক ডক্টৰ পৰমা মহন্ত, জনপ্ৰিয় লেখিকা অনুৰাধা শৰ্মা পূজাৰীৰ। পাটকাই বৰষাণ্য অভয়াৰণ্যখনক জাতীয় উদ্যান হিচাপে ঘোষণা কৰাৰ যি সিদ্ধান্ত লৈছে আমি তাক আদৰণি জনাইছোঁ, তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ। কিন্তু মই এইখিনিতে সকীয়াই দিব খুজিছোঁ যে অকল সেই 11 বৰ্গ কিলোমিটাৰ অঞ্চলটো সংৰক্ষিত কৰিলে নহ'ব, গতিকে বৰষাণ্য যিটো প্ৰকৃত অঞ্চল তাক আগুৰি আছে 500 বৰ্গ কিলোমিটাৰ অধিক অঞ্চলটো, গতিকে সমগ্ৰ অঞ্চলটোৱেই সংৰক্ষিত বৰ্ষাণ্য অৰণ্য হিচাপে সংৰক্ষিত কৰাৰ অতি প্ৰয়োজন। আমি এতিয়া এই 500 বৰ্গ কিলোমিটাৰ অভয়াৰণ্য হিচাপে স্বীকৃতি দি ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰাৰ বাবে আমি জোৰদাৰ ইয়াত আমি সমস্যৰে আমি দাবী জনাইছোঁ। সামাজিক মাধ্যমতো চলিছে অনুৰূপ দাবী, আবেদন, আহ্বান, কাৰ্টুন পোষ্টাৰ, বেনাৰ প্ৰদৰ্শন চলিছে নিৰন্তৰ। দাবী সংগঠন নেচাছ বেকনৰো। আশা কৰা যাব চৰকাৰে ল'ব অনুৰূপ পথ। নিউজ ডেস্ক, প্ৰাগ নিউজ।